দেশৰ অগ্ৰণী উদ্যোগিক প্ৰতিষ্ঠান ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে শেহতীয়াকৈ প্ৰকাশ কৰিছে প্ৰতিষ্ঠানটোৰ বাৰ্ষিক ৰাজহৰ তথ্য। অভিলেখ সংখ্যক ৰাজহ অৰ্জন কৰিবলৈ সক্ষম হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে। 2024 বৰ্ষত চতুৰ্থ ত্ৰিমাসিকত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ বাৰ্ষিক ৰাজহ হৈছে $119.9 বিলিয়ন। তেল আৰু পেট্ৰকেমিকেল ক্ষেত্ৰখনত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ উত্থান অভাৱনীয় উত্থান দেখিবলৈ পোৱা হৈছে চতুৰ্থটো ত্ৰিমাসিকত। প্ৰকাশ কৰা তথ্য অনুসৰি চতুৰ্থটো ত্ৰিমাসিকত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ 18,951 কোটি টকা লাভ অৰ্জন কৰিবলৈ সক্ষম হৈছে, অৰ্থাৎ প্ৰতি শ্বেয়াৰত 88.01 টকা ফাইলিং হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ। তৈল আৰু পেট্ৰকেমিকেল খণ্ডৰ উপৰিও ৰিলায়েন্স খুচুৰা ভেঞ্চাৰ্ছ লিমিটেডৰো উত্থান ঘটিছে বিগত সময়ছোৱাত। ডিজিটেল ইণ্ডিয়া চেলছৰ জৰিয়তে ডিজিটেল 15% বছৰেকীয়া বিক্ৰী বৃদ্ধিৰ সুযোগ লাভ কৰিছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে। কেৱল ইমানেই নহয়, ডিজিটেল চিল ফেষ্ট আৰু বিগ স্ক্ৰীণ ফেক্টৰ জৰিয়তে কোটি কোটি গ্ৰাহকৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড। একেদৰে জিঅ'মাৰ্ট ডিজিটেলৰ যোগেদিও যথেষ্ট লাভান্বিত হ'বলৈ সক্ষম হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড। বাৰ্ষিক লাভ্যাংশত সকলো খণ্ডৰ পৰা মুঠ $21.4 বিলিয়ন লাভ অৰ্জন কৰিছে। বছৰি বৃদ্ধি পাইছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ লভ্যাংশ। 2024 চনৰ 31 মাৰ্চত সমাপ্ত হোৱা বছৰটোৰ মূলধনী ব্যয় আছিল 1,31,769 কোটি টকা। আৰু ইয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান।